হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু বেটাৰ লাইফ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আৰু বেটাৰ লাইফ উইথ পম্পী মিতালী চেনেলৰ জৰিয়তে আপোনালোকক সকলোকে জনাইছোঁ স্বাধীনতা দিৱসৰ অশেষ শুভেচ্ছা। স্বাধীনতা দিৱসত কেইযোৰমান ইয়াৰিংছ মোৰ অৰ্ডাৰ আহিছে ট্ৰাই কালাৰত, আৰু ট্ৰাই কালাৰ ইয়াৰিংছ মই এইবাৰ প্ৰথম বনাইছোঁ আৰু বহুত ভাল লাগিলে বনাই। আৰু কেইবাযোৰো অৰ্ডাৰ আহিছিলে, এযোৰ মই বৰ্তমান পিন্ধি আছোঁ। এনেকুৱা ইয়াৰিংছ 3 যোৰমান অৰ্ডাৰ আহিছিলে আৰু 3 যোৰ মই বেলেগ বেলেগ ডিজাইনৰ বনাইছোঁ। সেইকেইযোৰো 4-5 যোৰকৈ অৰ্ডাৰ আহিছে, মোৰ বহুত ভাল লাগিছে। আৰু আপোনালোকক ডিজাইনটো দেখাম আৰু লগতে কেনেকৈ বনাইছোঁ সেয়াও দেখাম। বলক ভিডিঅ'টো চাই লওঁ। চ' ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, বাই বাই।